So, hello students. This is the last part of the lesson, the portrait of a lady. So, that day we left here, I think. আমি ইয়াতে দিছিলোঁ তাতে কৈছিল কি যে যেতিয়া সেই স্পেৰো চৰাইবিলাকক তাইৰ মানে কি দিনটো তাই বিজি থাকে আৰু কাৰোৰ লগত কথা নাপাতে শ্বি ৰেয়াৰলি লেফ্ট হাৰ স্পিনিং হুইল বুলি কৈছিলোঁ এণ্ড ৰিচাইটিং প্ৰেয়াৰ্ছ তাই মানে কাৰোৰ লগত মানে কথাই নাপাতে আৰু সদায় প্ৰেয়াৰ কৰি থাকে আৰু সেই যঁতৰত সূতা কাটি থাকে আৰু কি কৰিছিল অনলি ইন দ্য আফটাৰনুন ফৰ হাফ এন আৱাৰ কৈছিল সেইকাৰণে তাই কি কৰিছিল তাই সেই মানে স্পেৰো চৰাইবিলাকক খোৱাৰ কাৰণে তাই অনলি ৰিলেক্স হয় আধা ঘণ্টাৰ কাৰণে আৰু সেইটো কৈছিল কি ইট ইউজ টু বি দ্য হেপিয়েষ্ট হাফ আৱাৰ অফ দ্য ডে ফৰ হাৰ ডেট মিনছ কি তাই অকলশৰীয়া হৈ গৈছিল তেতিয়া গতিকে তাইৰ কম্পেনিয়ন হিচাপে স্পেৰো চৰাইবিলাককে পাইছিল গতিকে তাই সেইখিনি সময় কটাই কৈছিল কি মোৰ এইটো মোৰ ফেভৰেট ফাৰ্ষ্ট টাইম আৰু কি কৈছিল মোৰ খুব মানে মৰম লগা এইখিনি আধা ঘণ্টা বুলি কৈছিল তাৰে পিছৰ পৰা আমি এতিয়া আৰম্ভ কৰিম এতিয়া কৈছে কি when I decided to go abroad for further studies abroad means what abroad means foreign countries তাৰমানে যেতিয়া মই বিদেশত যাম বুলি ভাবিছোঁ যেতিয়া মই for pursuing my further studies higher studies I was sure my grandmother would be upset মই sure আছিলোঁ because after hearing this after listening this my grandmother would be very upset যে মই এৰি এতিয়া যাম 5 বছৰ এতে কৈছে I would be away for 5 years কাৰণ 5 yearsৰ কাৰণে যাম and at her age one could never tell মানে at her age means now she is very old and one could not tell anything that what will happen to her যিকোনো টাইমত তাই মানে কি হৈছে এইটো ইনডাইৰেক্টলি কৈছে কি এই বয়সত তাইৰ হয়তো মৃত্যু হৈ যাব পাৰে মই আহি আৰু তেখেতক মই নাপাবও পাৰোঁ কিন্তু হৈছে কি সেইকাৰণে কৈছে যে when she heard that যেতিয়া তাই শুনিছিল যে মই এব্ৰডলৈ যাম তেতিয়া তাই আপছেট হৈ গৈছিল বাট কৈছে কি এই এজত তাই কোনেও একো ক'ব নোৱাৰে কি হয় বাট মাই গ্ৰেণ্ড মাদাৰ কোড কিন্তু মোৰ গ্ৰেণ্ড মাদাৰে ক'ব পাৰিছিল শ্বি ৱাজ নট ইভেন চেণ্টিমেণ্টেল মিনছ হোৱাট মানে ইম'চনেল ফিলিং তাই তাৰমানে অলপো ইম'চনেল নাছিল শ্বি কেম টু লিভ মি এট দ্য ৰেলৱে ষ্টেচন but did not talk or show any emotion that means when I about to leave for the foreign country মই যেতিয়া বিদেশলৈ যাম আৰু তেতিয়া তাই মোক ৰেলৱে ষ্টেচনত এৰিবলৈ আহিছিল আৰু তেতিয়া মানে কি she কৈছে কি she did not show her emotion but she did not talk to me মোক একো কোৱাই নাছিল because her lips moved in prayer তাই মানে খালি প্ৰেয়াৰে কৰি থকা আছিল Her mind was lost in prayer. Her fingers were busy telling the beads of her rosary. Beads of her rosary means কি beads মানে যে small pieces of stone ধৰা glass ধৰা threaded one another এটাৰ লগত এটা বান্ধা থাকে মানে মালাৰ নিচিনা এই যিটো জপ মালা বুলি কয় চ' তাই সেই টেলিং মিনছ কাউণ্টিং তাই সেই জপ মালাবিলাক সেই মানে তাইৰ কি আছিল ফিংগাৰবিলাক এনেকুৱা কৰি থাকে তাৰে পিছত কৈছে কি Silently she kissed my forehead. That means she was that time she was praying also. Tai prayo kori asil but ki korise silently she kissed on my forehead and when I felt I cherished the moist imprint. Moist means ki wetness mane hemeka ba bhiza eta touch aru koise ki jitu চেৰিষ্ট বুলি কৈছে চেৰিষ্ট মিনছ হোৱাট হোল্ড চামথিং ডিয়াৰ মানে খুব মৰম লগা বস্তু বুলি কৈছে আৰু সেই ইম্প্ৰিণ্ট মানে সেইটো ষ্টাম্প হৈ গৈছিল ইম্প্ৰেশ্যন মানে যিটো আছিল সেই কিছৰ এজ পাৰহেপছ দ্য লাষ্ট চাইন অফ ফিজিকেল কণ্টেক্ট বিটুইন আছ কৈছে কি এট দিছ এজ ন' ওৱান কুড টেল এনিথিং মই যে যাম 5 বছৰ মানে আই উড বি এৱে ফ্ৰম হাৰ ফৰ লং 5 years আৰু এই বয়সত মই আৰু আহি তাইক লগ নাপাবও পাৰোঁ গতিকে যেতিয়া মোৰ গ্ৰেণ্ড মাদাৰে মোক কিছ কৰিছিল মই সেই মানে যিটো মইষ্ট এটা ইম্প্ৰিণ্ট পাইছিলোঁ মোৰ মানে কম কি কৈছিল ফৰহেডত সেইটো কৈছে কি দ্য লাষ্ট ফিজিকেল কণ্টেক্ট বিটুইন আছ মানে ইট মে বি দ্য লাষ্ট ফিজিকেল কণ্টেক্ট বিটুইন আছ বুলি কৈছে কাৰণ মই আহি মোৰ গ্ৰেণ্ড মাদাৰক নাপাবও পাৰোঁ এতিয়া কৈছে কি নেক্সট পেৰাত বাট ডেট ৱাজ নট চ' এইটোৱেই মানে ইয়াতে শেষ হোৱা নাছিল আফটাৰ
5 years I came back home and was met by her at the station. Aru again after 5 years completing my further studies, when I arrived I met her at the station. Moi taik station log paisilu. Tetia ki dekhilu, she did not look a day older. That means তাইক মই যেনেকৈ এৰি গৈছিলোঁ তাই তেনেকুৱাই আছিল, এদিনো যেন তাই আৰু বুঢ়ী হোৱা নাছিল. She still had no time for words, and while she clasped me in her arms, I could hear her reciting her prayers. That means that time also, যেতিয়া মই 5 বছৰৰ পিছত আহিছোঁ, মানে মই কি ভাবিছিলোঁ, ইমান মানে উই শ্বেয়াৰ্ড, মানে আমি চাইল্ডহুডত কি ধুনীয়া দিন কটাইছোঁ, কিমান ভাল লগা, মানে আমাক কিমান মৰম কৰিছিল মোক গ্ৰেণ্ডমাদাৰে. গতিকে মই 5 বছৰ দূৰত থকাৰ পিছত মই যেতিয়া আহিলোঁ, মই ভাবিলোঁ কি মোৰ গ্ৰেণ্ডমাদাৰে মোক খুব মানে কি কৰিব, সুধিব কেনে আছা, কি হৈছে. বাট তাইৰ কোনো ৱাৰ্ডৰ কাৰণে টাইম নাছিল, কথা কোৱাৰ কাৰণে টাইম নাছিল, কাৰণ তাই কি এই কনষ্টেণ্ট প্ৰেয়িং কৰা আছিল, মানে প্ৰাৰ্থনা কৰি থকা আছিল আৰু ৰজাৰী সেই জপমালা গণি থকা আছিল. কিন্তু while she clasped me in her arms, clasped means কি হোল্ড টাইটলি বা হাগ কৰা, মানে মোক যেতিয়া তাই হাগ কৰিছিল, সাৱটি যেতিয়া ধৰিছিল, তেতিয়া মই শুনিবলৈ পাইছিলোঁ যে her lips was moving in her প্ৰেয়াৰ কৰি আছিল. Even on the first day of my arrival, her happiest moments were with her sparrows, whom she fed longer. মানে যিটো বহুদিন ধৰি খুৱাই আছিল, সেই মই যে আজি 5 বছৰ পিছত আহিছোঁ, আফটাৰ মানে এৰাইভিং ফ্ৰম দ্য ফৰেইন কাণ্ট্ৰি আফটাৰ 5 years, 5 বছৰ পিছত অহাৰ পিছতো মানে মোৰ গ্ৰেণ্ডমাদাৰৰ কাৰণে সেই স্পেৰ' চৰাইবিলাকেই ফেভাৰেট আছিল. মোৰ কোনো প্ৰব্লেম, মানে মোৰ কাৰণে কোনো খাতিৰ নাই. আৰু কৈছে কি এণ্ড উইথ ফ্ৰিভলাছ ৰিভিউক, তাৰমানে শ্বি ইজ স্কল্ডিং বাট ইন ভেইন, তাৰমানে মিঠা গালি পাৰি আছে, তাৰমানে ফ্ৰিভলাছ ৰিভিউক, ডেট মিনছ ধৰা লাইট হাৰ্টেড স্কল্ডিং, মানে এনেই গালি পাৰি আছে আৰু যে যোৱা তোমালোকে যোৱা এনেকৈ, কিন্তু মানে তাই মনেদি খেদি দিয়া নাছিল চৰাইবিলাকক. বাট কৈছে কি ইন দ্য ইভিনিং এ চেঞ্জ কেম অভাৰ হাৰ, ডেট মিনছ ফৰ দ্য ফাৰ্ষ্ট টাইম আই নটিছ ছামথিং, যে সেই ইভিনিঙত তাইৰ মানে এটা পৰিৱৰ্তন আহিছিল. she did not pray, তাই সিদিনাখন ফৰ দ্য ফাৰ্ষ্ট টাইম তাই প্ৰে কৰা নাছিলে, বিকজ ফ্ৰম দ্য অথৰ্ছ চাইল্ডহুড, সৰুৰে পৰা কি দেখে দিনে ৰাতি মানে প্ৰে কৰি থাকে, কিন্তু সিদিনা প্ৰে কৰা নাছিল. she collected the women of the neighborhood, collected women মানে তিৰোতা কেইজনমানক গোটাই আনিছিল ওচৰ চুবুৰীয়াৰ পৰা, and got an old drum, old মানে পুৰণা, ড্ৰাম মিন্স ঢোল, যিটো কৈছে পুৰণা ঢোল এটা কালেক্ট কৰিছিল, started to sing, আৰু গান গাবলৈ আৰম্ভ কৰিছিল. for several hours she thumped the sagging skin of the dilapidated drum, বহুত ঘণ্টাৰ কাৰণে তাই তাৰমানে কি কৰিছিল, thumped মানে বজাই আছিল, হিট কৰি আছিল, বজাই আছিল, the sagging skin of the dilapidated মানে old, very old, বহুত বেয়া অৱস্থাত মানে ঢোলটোৰ আছিল. আৰু কি আছিল, ছেকেণ্ড স্কিন মানে চামৰাটো, ঢোলৰ যি দুই মানে চামৰা আছিল সেইটো ঢিলা হৈ গৈছিল, চেকিং বুলি কৈছে, লুজ হৈ গৈছিল, সেইটোৰ কাৰণে কৈছে মানে চিংকিং ডাউনৱাৰ্ডছ, মানে ভিতৰৰ পিনে সোমাই গৈছিল ঢিলা হৈ. চ' এনে ঘণ্টাৰ পৰা ঘণ্টা তাই বজাই আছিল. এণ্ড চেং অফ দ্য হোম কামিং অফ ৱাৰিয়ৰ্ছ, ডেট মিনছ যোদ্ধাবিলাকৰ জয় গান কৰি আছিল. এণ্ড আফটাৰ ডেট হোৱাট হেপেন্স, after that we had to persuade her to stop to avoid overstraining. That means we had to persuade her, we had to request her to stop, যে ইমান গান গাব নালাগে, বা কি এভইড overstraining means what, মানে অভাৰ ডুইং অফ ছামথিং, কিবা এটা বেছিকৈ কৰাৰ কাৰণে আমি তাইক মানে কৈছোঁ আপুনি আৰু গান গাব নালাগে, বহুত টাইম হ'ল, আপুনি ইউড বি ফল, আপুনি কি অসুস্থ হৈ যাব. So that was the first time since I had known her that she didn't pray. তেতিয়া মই যেতিয়াৰ পৰা তাইক জানো সেইদিনাই প্ৰথম দিন আছিল যিদিনা তাই প্ৰে কৰা নাছিল. চ' এইটো ছাৰপ্ৰাইজিং থিং এটা অথৰৰ কাৰণে. আফটাৰ ডেট হোৱাট হেপেন্স, দ্য নেক্সট মৰ্ণিং শ্বি ৱাজ টেকেন ইল, ডেট মিনছ নেক্সট মৰ্ণিঙত তাইৰ অলপ অসুস্থ হৈ গৈছিল. এণ্ড ইট ৱাজ এ মাইল্ড ফিভাৰ এণ্ড দ্য ডক্টৰ told us that it would go away. That means it was a মানে little fever বুলি কৈছে, and doctor কৈছে it will be all right, you not to worry. But my grandmother thought differently, কিন্তু মোৰ গ্ৰেণ্ডমাদাৰে জানিছিল বস্তুটো কি হৈছে.
She told us that her end was near. তাই কৈছিল যে মোৰ লাষ্ট চেপ্টাৰ আহি গ'ল, মোৰ অন্তিম দিন আহি গ'ল হা. She said that since only a few hours before the close of the last chapter of her life, তাই কৈ আছে যে মোৰ লাষ্ট মোমেণ্ট থকাৰ আগত মই she had omitted to pray. Omitted মানে leave something, মানে মই প্ৰাৰ্থনা কৰিবলৈও বাদ দি দিছোঁ. And she was not going to waste any more time talking to us. আৰু তাই কৈছে কি মই আৰু কাৰো লগত কোনো কথা পাতিব নোখোজোঁ হা, মই কথা পাতি সময় নষ্ট কৰিব নোখোজোঁ, কাৰণ মাই এণ্ড ৱাজ নিয়াৰ, মোৰ বা মাই এণ্ড ইজ নিয়াৰ, মোৰ অন্তিম সময় আহি পাইছে, গতিকে মই হয়তো গুচি যাম, এইটো গ্ৰেণ্ড মাদাৰে কৈ আছিলে. কিন্তু উই অবজেক্টেড এগেইনষ্ট ইট, যে নাই আপোনাৰ একো নহয়. বাট শ্বি ইগন'ৰ্ড আৱাৰ প্ৰটেষ্ট, কিন্তু তাই আমাৰ কথা একো নুশুনিলে. শ্বি লে পিচফুলি ইন বেড প্ৰেয়িং এণ্ড টেলিং দ্য বেডছ. ডেট মিনছ তাই ধুনীয়াকৈ শুইছে বেডত আৰু প্ৰেয়িং এণ্ড টেলিং দ্য বেডছ, মানে জপমালা জপি আছে আৰু প্ৰে কৰি আছে. বাট হোৱাট হেপেন্স, ইভেন বিফ'ৰ উই কুড ছাছপেক্ট, her lips stopped moving and the rosary fell from her lifeless fingers. Even before we could suspect, আমি সাসপেক্ট কৰিব, আমি আইডিয়াই কৰিব পৰা নাছিলোঁ যে কেতিয়া তাইৰ মানে লিপ মানে ওঠকেইটা ষ্টপড মুভিং, মানে ৰখি গ'ল. এণ্ড দ্য ৰজালি, এই জপমালাটো কি হৈছিল, তাইৰ লাইফলেছ ফিংগাৰৰ পৰা, মানে লাইফ মৰি গৈছে আৰু জীৱন নাই, এই হাতৰ পৰা পৰি গৈছিল. চ' কি হ'ল, a peaceful pallor spread on her face and we knew that she was dead. That means কি হৈছে, peaceful pallor. Pallor means কি, an unhealthy pale appearance, মানে এটা বেলেগ ধৰণৰ মানে ৰং ছাই পৰাৰ নিচিনা তাইৰ মুখখন হৈ গ'ল. আৰু তেতিয়া আমি গম পাইছিলোঁ যে that she is no more, যে আমাৰ গ্ৰেণ্ডমাদাৰ, মানে মোৰ গ্ৰেণ্ডমাদাৰ আৰু নাই. চ' তেতিয়া কি হৈছে, ইমান তেওঁলোকে মানে অথৰ খুজবন সিঙে ইমান ইম'চনেল হৈছে, প্লাছ ইমান তেওঁলোকে মানে কি কৰিছিল, সময় কটাইছিল, গ্ৰেণ্ডমাদাৰ ইমান মৰম কৰিছিল, চ' চববিলাক মনত পৰি গৈছে. এইবাৰ কি কৈছে, উই লিফটেড হাৰ অফ দ্য বেড, মানে বিচনাৰ পৰা নমালোঁ. এণ্ড কৈছে কি, এজ ইজ কাষ্টমাৰী মিনছ কি, যে ট্ৰেডিশ্যনেল ৱে, মানে পৰম্পৰাগতভাৱে আমি কি কৰিলোঁ, লেইড হাৰ অন দ্য গ্ৰাউণ্ড এণ্ড কভাৰ্ড হাৰ উইথ ৰেড শ্ৰাউড মিনছ কি, ডেড বডি কভাৰ কৰাৰ কাৰণে ৰেড ক্লথবিলাক, মানে ক্লথ, আৰু এইটো ৰেড বুলি কৈছে, সেইকাৰণে ৰঙা কাপোৰ এটা দি শ্ৰাউড মিনছ অনলি মৰাশ ঢাকা কাপোৰটোকে কিন্তু শ্ৰাউড বুলি কয়. আৰু কৈছে কি, আমি তাইক গ্ৰাউণ্ডত মানে শুৱাই দিলোঁ আৰু তাইক ডেড বডিটো কভাৰ কৰি দিলোঁ. And after a few hours of mourning, এই mourning means কি, সুখ প্ৰকাশ কৰা, মানে সুখ প্ৰকাশ কৰা, মানুহ মৰিলে কান্দা কাটি কৰা. We left her alone to make arrangements for her funeral. Funeral means what? এই অন্তিম সংস্কাৰ কৰাৰ কাৰণে, অন্তিম সৎকাৰ কৰাৰ কাৰণে যিবিলাক কাম কৰিব লাগে সেইবিলাক এৰেঞ্জ কৰাৰ কাৰণে আমি তাইক এৰি বজাৰলৈ গুচি গৈছিলোঁ কান্দা কাটি অলপ কৰি. In the evening, we went to her room with a crude stretcher to take her to be cremated. আৰু যেতিয়া বজাৰৰ পৰা আমি আহিলোঁ, at the end of the day কি হ'ল, in the eveningত মানে ক্ৰুড ষ্ট্ৰেচাৰ এটা লৈ আহিলোঁ. ক্ৰুড ষ্ট্ৰেচাৰ মানে কি, ধৰা ৰাফলি মেড ছামথিং, কিবা এটা বনালে, বাঁহৰ বস্তুৱেই বনালে, যিটো মৰাশ লৈ যোৱাৰ কাৰণে যিটো বনায়, সেইটো ষ্ট্ৰেচাৰ বুলি কৈছে. তো আমি তাইক ক্ৰিমিটেড কৰাৰ কাৰণে, মানে তাইক পুৰুই পেলোৱাৰ কাৰণে, বা ডিছপ'জ অফ অৰ বাৰ্ণ অফ এ বডি, বা ডেড বডিটো মানে পুৰিৰ কাৰণে যিখিনি মানে বস্তু লাগে আমি লৈ আহিলোঁ. The sun was setting and had lit her room and veranda with a blaze of golden light. Blaze means কি, এটা গ্লেয়াৰ, মানে লাৰ্জ বাৰ্নিং ফায়াৰৰ নিচিনা এটা লাইট, গোল্ডেন লাইট. আৰু তাইৰ কি হৈছিল, ৰুমটো পূৰা বাৰান্দা পূৰা সেই গোল্ডেন লাইট কৰি দিছিল. We stopped halfway in the courtyard. আমি যেতিয়া আহিছিলোঁ, আমি সেই courtyard চোতালৰ আধাতেই ৰখি গৈছিলোঁ. All over the veranda and in her room, right up to where she lay dead. যে কি কৈছিল, তাইৰ বাৰান্দা আৰু তাইৰ ডেড বডি য'ত পৰি আছিলে, কি হৈছিল,
and stiff wrapped in the red shroud. Stiff মানে কি? Stiff means rigid, wrap মানে কভার করা, মানে একেবারে টাইট কৰি যে কভাৰ কৰি আমি বান্ধি থলোঁ বা আমি ঢাকি থলোঁ সেই ডেড বডিটো, তাৰে ওচৰত কি হ'ল? Thousands of sparrows sat scattered on the floor. That means হাজাৰ হাজাৰ স্পেৰো চৰাইবিলাকে মানে চিটিং মানে আনএৰেঞ্জড ৱে, স্কেটাৰিং, ইফাল ইফাল মানে সিঁচৰিত হৈ বহি আছিল তাৰমানে। কিন্তু হ'ল কি? দেয়াৰ ৱাজ ন' চিৰ্পিং, সিদিনা কোনো হৈ হাল্লা হৈ হাল্লা নাছিলে সিদিনাখন, সেইকাৰণে কৈছে দেয়াৰ ৱাজ ন' চিৰ্পিং। ডেট মিনছ সেই চৰাইবিলাকেও বুজি পাইছিলে, আৰু সেইটোৱেই কৈছে যে হিউমেন এণ্ড মানে এনিমেলৰ বা বাৰ্ডছবিলাকৰ কি ধৰণৰ ৰিলেশ্যনশ্বিপ হ'ব পাৰে। সিহঁতেও গম পাইছে যে আমাক যে আমি যে খাব আহিলোঁ বা সদায় যে আমাক মানে এভৰিডে হু ইউজ টু ফিড আছ, হয়তো তাই আজি নাই, কাৰণ আমাক আজি তাই খাবলৈ দিব পৰা নাই, সেইকাৰণে চৰাইবিলাকেও দুখী হৈ গৈছিল। এণ্ড আৰু সেইকাৰণে কুৱেশ্যন এইটো আহে, হাউ দ্য স্পেৰ'জ এক্সপ্ৰেছ দিয়াৰ ফিলিংছ ৱেন দ্য অথৰছ গ্ৰেণ্ডমাদাৰ ডাইড। সেইকাৰণে কৈছে উই ফেল্ট সৰো ফৰ দ্য বাৰ্ডছ, উই ফেল্ট সৰি ফৰ দ্য বাৰ্ডছ এণ্ড মাই মাদাৰ ফেটছ ছাম ব্ৰেড ফৰ দেম। ফেটছ মানে সিহঁতক দিছিল, খাবলৈ দিছিল কিছুমান ব্ৰেড, বিকজ উই থট, আমি ভাবিছিলোঁ যে কি সেই চৰাইবিলাকে খাবলৈ আহিছিল। She broke it into little crumbs, মানে লিটিল বিটছৰ সৰু সৰুকৈ ভাঙি দিছিল। দ্য ৱে মাই গ্ৰেণ্ড মাদাৰ ইউজ টু, মানে মোৰ মাদাৰৰ কথা কৈ আছোঁ, মানে অথৰে নিজৰ মাদাৰৰ কথা কৈ আছে, যেনেকৈ লাইক দ্য ৱে মাই গ্ৰেণ্ড মাদাৰ ইউজ টু ফিড দ্য স্পেৰ'জ, ঠিক সেইদৰে ইন দ্য ছেম ৱে মাই মাদাৰ ইজ গিভিং দেম টু ফিড, মানে এতিয়া খাবলৈ দি আছে, কিন্তু কি হৈছে? এণ্ড থ্ৰিউ ইট টু দেম, সেই মানে সৰু সৰু ব্ৰেড ক্ৰাম্ববিলাক ভাঙি দিছিল। The sparrows took no notice of the bread. কিন্তু যেতিয়া মানে কি কৈছিল, my mother when she threw the breadcrumbs to the sparrows took no notice of the bread. কোনো মানে তেওঁলোকে গুৰুত্বই দিয়া নাছিল, চোৱাই নাছিলে। when we carried my grandmother's corpse means dead bodyটো যেতিয়া আমি ক্ৰিমিটেড কৰাৰ কাৰণে লৈ যাই আছিলোঁ, পুৰি পেলোৱাৰ কাৰণে যেতিয়া লৈ যাই আছিলোঁ, দে ফ্লিউ এৱে কুৱাইটলি, সিহঁতেও মনে মনে গুচি গৈছিল উৰি। দ্য নেক্সট মৰ্ণিং দ্য চুইপাৰ swept the breadcrumbs into the ডাষ্টবিন, আৰু নেক্সট মৰ্ণিঙে চুইপাৰে আহি কি কৰিলে? ডাষ্টবিনত সেই ব্ৰেড ক্ৰাম্ববিলাক ঝাৰু মাৰি পেলাই দিছিল। ইয়াতে কি হ'ল, আমাৰ ষ্টৰিটো শেষ হৈছে। ইয়াতে লাষ্টত কি কৈছে যে ইভেন গ্ৰেণ্ডমাদাৰ ইমান মানে ৰিলিজিয়াছ পাৰ্চন আছিল, খুব ভাল মনৰ মানে পাৰ্চন আছিল, যাৰ কাৰণে সেই ইভেন চৰাইবিলাকেও মানে সিহঁতেও যেতিয়া গ্ৰেণ্ডমাদাৰ মৰি গৈছে দুখ প্ৰকাশ কৰিছিল, স্পেৰ' চৰাইবিলাকে, ঘনচিৰিকা চৰাইবিলাকে। ইয়াতে সেইটোৰ কাৰণে গোটেইখিনিত আমি সেইটোৱে পাইছোঁ যে দ্য গ্ৰেণ্ডমাদাৰ, যদিও গ্ৰেণ্ডমাদাৰজন কি আছিল, শ্বি ৱাজ নট প্ৰিটি মানে ফ্ৰম হাৰ আউটাৰ এপিয়াৰেঞ্চ বা নট বিউটিফুল ফ্ৰম হাৰ আউটাৰ এপিয়াৰেঞ্চ, যদিও বাহিৰত দেখাত খুব ধুনীয়া নাছিলে, বাট শ্বি ৱাজ অলৱেজ বিউটিফুল ফ্ৰম হাৰ হাৰ্ট, আৰু সেইটোৱেই কৈছে, তাইৰ মনেদি খুব ভাল আছিলে। আমি ইয়াতে লেচনটো মানে শেষ কৰিলোঁ, তোমালোকে লাইন বাই লাইন চাই ল'বা। থেংক ইউ।